নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম মংগলবাৰে সন্ধিয়া এই ঠাইত জ্বলক এগচি প্ৰদীপ, লগতে জপ কৰক এই মন্ত্ৰ ফাঁকি। অতি শীঘ্ৰেই আপোনাৰ সকলো মনৰ কামনা পূৰ্ণ হ'ব। গতিকে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হ'লে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, জ্যোতিষশাস্ত্ৰৰ অনুসাৰে এই কথা বিশ্বাস কৰা হয় যে মংগলবাৰে ব্ৰত কৰা লোকৰ কুণ্ডলীত যদি মংগল গ্ৰহ দুৰ্বল থাকে তেন্তে ই শুভ ফল প্ৰদান কৰে। এই দিনটিত হনুমানজীৰ পূজা ও ব্ৰত আদি কৰিলে হনুমানজীৰ অসীম কৃপা লাভ হয়। ইয়াৰ বাহিৰেও মংগলবাৰে যদি ব্ৰত ও পূজা আদি কৰা হয় ইয়াৰ দ্বাৰা সন্মান, বল, সাহস ও পুৰুষাৰ্থ বৃদ্ধি হয়। লগতে এই মংগলবাৰে কৰা ব্ৰত ও পূজাৰ মাধ্যমেৰে ভয়, যিকোনো ক্ষেত্ৰত বাধা আৰু অপশক্তি আদিৰ পৰা মুক্তি পাব পাৰি। লগতে হনুমানজীৰ কৃপাত সকলো মনোকামনা শীঘ্ৰেই পূৰ্ণ হয়। গতিকে মংগলবাৰে সন্ধিয়া যদি এই উপায়টি কৰিব পাৰে তেন্তে অতি শীঘ্ৰেই হনুমানজী প্ৰসন্ন হয়, ফলত তেওঁ দুই হাত ভৰি আশীৰ্বাদ প্ৰদান কৰে। গতিকে এই উপায়টি কৰিবৰ বাবে মংগলবাৰে সন্ধিয়া স্নান আদি কৰি শুদ্ধ বস্ত্ৰ পৰিধান কৰক। ইয়াৰ পাছত ওচৰৰে কোনো হনুমান মন্দিৰলৈ গৈ নাইবা ঘৰতে থকা হনুমানজীৰ ফটো বা প্ৰতিমাৰ ওচৰত আসন পাতি বহক। তাৰ পাছত এগচি শুদ্ধৰ সৰিয়হ তেলৰ নাইবা ঘিউৰ চাকি তেওঁৰ ওচৰত জ্বলাওক। লগতে ধূপ আৰু পুষ্প অৱশ্যেই অৰ্পণ কৰক। ইয়াৰ পাছত দুই হাত জোৰ কৰি এই মন্ত্ৰটি যিমান পাৰে জপ কৰক। মন্ত্ৰটি হৈছে ঔ ৰাম দুটাই নমঃ বা ঔ পৱন পুত্ৰাই নমঃ। এই মন্ত্ৰটি যিমান পাৰে জপ কৰক। তাৰ পাছত আপোনাৰ মনৰ বাসনা জনাওক। মন্ত্ৰ আদি জপ কৰাৰ পাছত হনুমান চলিচা অৱশ্যেই পাঠ কৰক। ইয়াৰ দ্বাৰা হনুমানজীৰ কৃপাত আপোনাৰ সকলো মনোকামনা অতি শীঘ্ৰেই পূৰ্ণ হ'ব।